নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, বিশেষকৈ মাননীয় শিক্ষামন্ত্ৰীগৰাকীৰ লগত আৰু সমগ্ৰ অসমৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগত বিশেষকৈ বাকযুদ্ধ চলি আছে শিক্ষা হেতু এপক লৈ। এই শিক্ষা হেতু এপ বিশেষকৈ শিক্ষকসকলে বৰ্জন কৰিছে আৰু বিশেষকৈ গণতান্ত্ৰিক আন্দোলন কৰি বহুদিনৰ পৰা তেওঁলোকে দীৰ্ঘদিনীয়া কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে, কিয়নো শিক্ষকসকলক বিশেষকৈ প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰা নাই। আৰু আমি জানো ইনষ্টিটিউশ্যন এখন চলাবলৈ হ'লে বিশেষকৈ হেড প্ৰধান লাগিবই। বিদ্যালয়ৰ হেড প্ৰধান নোহোৱাকৈ বিদ্যালয় এখন কেনেকৈ চলিব, এইটো এজন সাধাৰণ মানুহেও ইয়াৰ বিষয়ে জানে। আজিৰ বিশেষকৈ শিক্ষক শিক্ষয়িত্ৰীক পুনৰবাৰ শিক্ষামন্ত্ৰীক পুনৰ গৰ্জন, আকৌ শিক্ষামন্ত্ৰীগৰাকীয়ে এই শিক্ষক শিক্ষয়িত্ৰীক বিশেষকৈ ভাবুকি দিছে যে সকিয়নি জনাইছে এই শিক্ষকসকল শিক্ষা হেতু এপত তেওঁলোকে ৰেজিষ্টাৰ কৰিবই লাগিব বুলি কৈছে। আহকচোন ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত বিশেষকৈ কি পেপাৰৰ হেডলাইনত প্ৰকাশ পাইছে আৰু সেই বিষয়ে আলোচনা কৰা হ'ব। শিক্ষকক সকিয়নি শিক্ষামন্ত্ৰীৰ, শিক্ষাৰ্থীক পণবন্দী কৰি আন্দোলন নচলিব, শিক্ষা হেতু এপত শিক্ষকক সহযোগৰ নিৰ্দেশ। ৰাজ্যৰ শিক্ষা ব্যৱস্থাত চৰকাৰে প্ৰয়োগ কৰা ডিজিটেল সেৱা শিক্ষকে সমাজে বিৰোধিতা কৰাটো অপৰাধেই নহয়, ই অন্যায়ো। ডিজিটেল সেৱাৰ জৰিয়তে শিক্ষা বিভাগে এক উন্নত মানৰ শিক্ষা ব্যৱস্থা গঢ়ি তোলাৰ প্ৰয়াস কৰিছে, অথচ এনে শিক্ষা ব্যৱস্থাৰ বিৰুদ্ধে অসহযোগ কাৰ্যসূচী গ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীকহে পণবন্দী কৰিছে। আজি গৌৰীসাগৰৰ আন্দোলনকাৰী শিক্ষকৰ বিৰুদ্ধে বিশেষকৈ এইদৰে ক্ষোভ উজাৰিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগুৱে। শিক্ষামন্ত্ৰীৰ স্পষ্ট মন্তব্য, শিক্ষাৰ্থীক পণবন্দী কৰি আন্দোলন কৰিব নোৱাৰিব শিক্ষকে, সকলো শিক্ষকে সহযোগ কৰিব লাগিব ডিজিটেল সেৱাত। শিক্ষা হেতু এপত শিক্ষকক সহযোগ কৰিবলৈও আজি শিক্ষামন্ত্ৰীগৰাকীয়ে এক প্ৰকাৰ নিৰ্দেশনা প্ৰদান কৰে। মন কৰিবলগীয়া যে শিক্ষা বিভাগে মুকলি কৰা শিক্ষা হেতু এপত বিদ্যালয়ৰ লগতে শিক্ষকসকলৰ সকলো তথ্য আপলোড কৰাটো বাঞ্ছনীয় বুলি শেহতীয়াকৈ প্ৰকাশ কৰিছে শিক্ষা বিভাগে এক বিশেষ অৰ্ডাৰ। শিক্ষা বিভাগৰ এনে নিৰ্দেশনাৰ বিপৰীতে প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ মুকলি কৰাৰ দাবীৰে প্ৰাথমিক শিক্ষক সন্মিলনীয়ে শিক্ষা এইটো এপৰ মুকলিকৈ বিৰোধিতা কৰাই নহয়, এই এপত কোনো ধৰণৰ তথ্য আপলোড নকৰাৰো সিদ্ধান্ত লৈছে। বিষয়টোক লৈ সৃষ্টি হোৱা বিতৰ্কৰ মাজতে শিক্ষামন্ত্ৰীগৰাকীয়ে আন্দোলনকাৰী শিক্ষকক সকিয়নি প্ৰদান কৰি কয় যে শিক্ষাৰ্থীক পণবন্দী কৰি কোনো ধৰণৰ আন্দোলন কৰিব নোৱাৰিব শিক্ষকে। উল্লেখযোগ্য যে আমগুৰি সমষ্টিৰ অন্তৰ্গত চাৰিঙৰ দুৰ্লভ চন্দ্ৰ গগৈ বিশেষকৈ জকাইচুক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজিত যোৰহাট লোকসভা সমষ্টিৰ ভিত্তিত আয়োজিত বিজেপিৰ বিশাল জনসভাত অংশগ্ৰহণ কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে এই মন্তব্য প্ৰকাশ কৰাৰ লগতে অসমীয়া মাধ্যমৰ বিদ্যালয়ত 53 লাখ ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰি থকাৰ কথা উল্লেখ কৰে। এনে বিদ্যালয়সমূহে ছাত্ৰ ছাত্ৰীসকলৰ তথ্য যোগান ধৰিছে যদিও শিক্ষকসকলে তেওঁলোকৰ তথ্য কিয় দিব বিচৰা নাই তাক লৈ প্ৰশ্ন তোলে। আৰু শিক্ষামন্ত্ৰীগৰাকীয়ে এই ছাত্ৰ ছাত্ৰীক পণবন্দী কৰি গুৰুতৰ অপৰাধ কৰা শিক্ষকসকলৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব বুলিও মন্তব্য প্ৰদান কৰে। এইদৰে তেওঁ বিশেষকৈ বিজেপিৰ যিটো মিটিং আছিল তাতে এই বিষয়ে শিক্ষকসকলক ভাবুকি দিছে, তেওঁলোকক বিশেষকৈ গুৰুতৰ পৰা গুৰুতৰ তেওঁলোকৰ বিশেষকৈ ব্যৱস্থা লোৱা হ'ব বুলি কৈছে, অভিযোগ তুলিছে। কিন্তু এটা কথা সকলোৱে জানে যে প্ৰাথমিক বিদ্যালয়ত বিশেষকৈ লোৱাৰ ছেকশ্যনত LP ছেকশ্যনত প্ৰধান শিক্ষক লাগিবই। প্ৰধান শিক্ষক নোহোৱাকৈ বিদ্যালয়খন কেনেকৈ চলিব, এইটোতো সাধাৰণ মানুহেও সাধাৰণ জনতাও গম পায়। তেওঁলোকে বিভিন্ন দায়িত্ব দি বিশেষকৈ ইনষ্টিটিউশ্যন এখন চলাব বিচাৰিছে, কিন্তু তাতে হেড প্ৰধান নাই। হেড প্ৰধান নোহোৱাকৈ বিদ্যালয়খন কেনেকৈ চলিব। অন্যান্য ডিপাৰ্টমেণ্টত যেনেকৈ বিশেষকৈ ME ছেকশ্যন বা হায়াৰ ছেকশ্যনত যেনেকৈ হেড টিচাৰ থাকে, ঠিক সেইদৰে LP ছেকশ্যনতো হায়াৰ টিচাৰৰ খুব এজন হেড প্ৰধান লাগিবই। বিশেষকৈ আমেৰিকাৰ দৰে উচ্চ যিবিলাক ডেভেলপ কাণ্ট্ৰি আছে, সেই ডেভেলপ কাণ্ট্ৰিসমূহত বিশেষকৈ লোৱাৰ ছেকশ্যনৰ টিচাৰসকলৰ ক্ষেত্ৰত বেছি গুৰুত্ব দিয়া দেখা যায়। আমি যদি আমেৰিকা বা অন্যান্য জাৰ্মান যদি জাপানৰ সেই দেশসমূহলৈ যাওঁ, তেতিয়াহ'লে যিবিলাক LP ছেকশ্যনত বা একেবাৰে লোৱাৰ ক্লাছৰ ছাত্ৰ ছাত্ৰীক শিক্ষা দিয়া হয়, তাৰ সেই শিক্ষকসকলক উচ্চ খাপৰ সদায় আসন দিয়া হয়, তেওঁলোকৰ দৰমহা বেছিকৈ দিয়া হয়। কিন্তু আমাৰ অসমত ভাৰতবৰ্ষত ইয়াৰ সম্পূৰ্ণ ওলোটাহে ছবি আমি দেখিবলৈ পাইছোঁ। আশা কৰোঁ মাননীয় শিক্ষামন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে
বিশেষকৈ LP স্কুলত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিব লাগিব আৰু যাতে এই বিষয়টো ভালকৈ বিবেচনা কৰে তাৰ কাৰণে আমাৰ পৰা বিশেষকৈ আবেদন থাকিল, অভিযোগ থাকিল। আমাৰ এই সমস্যাটো দীৰ্ঘদিনীয়া সমস্যাটো যাতে সমাধান কৰে